আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম বিশেষকৈ আজিৰ খবৰটোৱে আছে আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে আপোনালোকৰ লগত মই দুই এক কাৰ শ্বেয়াৰ কৰিম আপোনালোকে স্ক্ৰীমসকলে আমাৰ ভিডিঅ'টো চাই থাকিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব নিশ্চয় আপোনালোকে গম পায় যে আমাৰ টিউটৰ শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ পদক্ষেপ লৈ আহিছে কিন্তু সেই পদক্ষেপবিলাকৰ জৰিয়তে যেন আমাৰ সমস্যাখিনি সমাধান কৰিব পৰা নাই বা মাননীয় মুখ্যমন্ত্ৰীয়ে যেন এতিয়ালৈকে আমাৰ টিউটৰ শিক্ষকসকলক লগ কৰিবৰ কাৰণে তেখেতসকলৰ পৰা কোনো নিমন্ত্ৰণ অহা নাই আমাৰ কেন্দ্ৰীয় কমিটিয়ে বাৰম্বাৰকৈ মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিব বিচাৰিলেও যেন মাননীয় মুখ্যমন্ত্ৰীয়ে আজিলৈকে লগ দিয়া নাই কিন্তু তেখেতসকলক মিটিঙে মাথাঙে য'ত লগ পায় তাতেই আমাৰ তীৰ্থ শিক্ষকসকলে আমাৰ সমস্যাখিনি মাননীয় মুখ্যমন্ত্ৰীক উপস্থাপন কৰে বা তেখেতক সোধে কিন্তু মাননীয় মুখ্যমন্ত্ৰীয়ে তেখেতসকলৰ পাৰ্থনা মন্তব্যৰে তেখেতসকলে হয়তো বক্তব্য ৰাখে আপোনালোকৰ তীৰ্থ শিক্ষকসকলৰ সমস্যাখিনি সমাধান কৰিম আপোনালোকে ধৈৰ্য ধৰক আৰু আমি নিশ্চয়কৈ আমাৰ তীৰ্থশীসকলৰ সমস্যাখিনি লাহে লাহে সমাধান কৰিম বুলি মাননীয় মুখ্যমন্ত্ৰীয়ে মিটিঙে মাথাঙে কৈ আহিছে যেতিয়া আমাৰ দেউতাৰ ছাৰ বাইদেউসকলক লগ পায় কিন্তু সেই এই সমস্যাটো বা সেই আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে খোৱা কটাকাৰ কেতিয়া আহিব সেই আমাৰ মাননীয় মুখ্যমন্ত্ৰীলৈ আমাৰ টিউটৰ ছাৰ বাইদেউসকলে আশাৰ বাট চাই আহিছে কিন্তু কেন্দ্ৰীয় কমিটিক যেন লগ নিদিয়াতে তাৰ ৰহস্যৰ বিষয় হৈ পৰিছে কিন্তু নিশ্চয়কৈ আপোনালোকে জ্ঞাতো যে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি বহুতো আছে আৰু টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি হয়তো সমাধান কৰিবলৈ দুহেজাৰ চৈধ্য ওঠৰ চনৰ যিখিনি প্ৰাধিকৰণ আইন এই প্ৰাধিকৰণ আইনটো অলপ হ'লেও সাল সলনি কৰিব লাগিব বা অসম চৰকাৰে যদি ভাবে তেনেহ'লে তেখেতসকলে কেবিনেটত সিদ্ধান্ত কৰি এই দুহেজাৰ চৈধ্য ওঠৰ চনৰ যিখিনি প্ৰধিকৃত আইন সেইখিনি অকমান সংশোধনী লৈ আনি আমাৰ দীঘলীসকলৰ সমস্যাখিনি সমাধান কৰিব পাৰে কিন্তু তীৰ্থ শিক্ষকসকলৰ সমস্যা কেতিয়া সমাধা হ'ব বা কেতিয়া কেবিনেট বহি আমাৰ দুহেজাৰ চৈধ্য ওঠৰ চনৰ প্ৰাৰিক্ষিত আইন সংশোধন কৰিব অসম চৰকাৰে ইয়ালৈ যদি বাট চাই থাকে আমাৰ তীৰ্থ শিক্ষকসকলে আমাৰ টীৰ্টৰ সিচাৰ বাইদেউসকলে অৱসৰ গ্ৰহণ কৰি আহিছে আৰু সেই দুহেজাৰ চৈধ্য আৰু ওঠৰ চনৰ প্ৰদেশৰ আইন যিদিনা সংশোধনীলৈ আনিব সেইদিনালৈকে হয়তো আমাৰ তীৰ্থ শিক্ষকসকলৰ নাইকিয়াই হ'ব সকলো তীৰ্থ শিক্ষকসকলে যেন অৱসৰ গ্ৰহণ কৰিব বা তেখেতসকলৰ সমস্যাটো যেন সমস্যা বাৰুকৈ থাকিব সেয়া নিশ্চয়কৈ আমাৰ তীৰ্থ শিক্ষকসকলে সেইখিনি কথাকে অনুভৱ কৰি আহিছে অৰ্থ বছৰে কিন্তু যি ধৰণৰ পদক্ষেপ লৈ আছে সেই সকলোবিলাক পদক্ষেপৰ জৰিয়তেও যেন আমাৰ সমস্যাখিনি মাননীয় মুখ্যমন্ত্ৰীক আমি যেন দৃষ্টিগোচৰ কৰিব পৰা নাই বা কেন্দ্ৰীয় কমিটিয়ে যেন মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিব পৰা নাই সেয়া এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আমাৰ চেণ্ট আমাৰ তিৰ্থৰ ছাৰ বাইদেউসকলৰ কিয় মাননীয় মুখ্যমন্ত্ৰীয়ে আজি পৰ্যন্ত আমাৰ সেই টিউটৰ শিক্ষকসকলক লগ দিয়া নাই বা দুহেজাৰ চৈধ্য ওঠৰ আইন চনৰ চৈধ্য ওঠৰ চনৰ যিখিনি প্ৰাৰ্থিকৰ আইন সেই আইনখন কিয় সংশোধনীলৈ আনিবলৈ এতিয়ালৈকে মাননীয় মুখ্যমন্ত্ৰীয়ে চেষ্টা কৰা নাই বা তেখেতসকলে কিয় দেৰি কৰিছে বা ভৱিষ্যতে বা আমাৰ সেই দুহেজাৰ চৈধ্য ওঠৰ চনৰ যিখিনি প্ৰাৰশিক্ষণ আইন এইখিনি সংশোধন কৰিব নে নকৰিব সেয়ে আমাৰ টিউটৰ শিক্ষকসকলৰ এটা আশাৰ ৰেঙনিহে যে সংশোধন কৰিব হয়তো কোনোবা টীৰ্থ চাৰ্মসকলে ভাবিছে এইখিনি সংশোধন নহয় হয়তো নিশ্চয় গৈ আমি চাব গ'লে আমাৰ সেই টিউটৰ শিক্ষকসকলৰ যিখিনি সমস্যাৰ আছে সমস্যা আছে সেই সমস্যাখিনি হয়তো আমি সাধাৰণভাৱে আলোচনা কৰি শেষ কৰিব নোৱাৰোঁ কাৰণ সেই টিউটৰ শিক্ষকসকলে আজি বহু বছৰ ধৰি তেখেতসকলে এখন বিদ্যালয়ত কৰ্মকৰ্তা আছিলে আৰু বেঞ্চাৰ শিক্ষক হিচাপে তেখেতসকলক এখন অনুষ্ঠানত ৰাইজে বা তাৰ এছ এম চে নিযুক্তি প্ৰদান কৰিছিলে আৰু সেইবাবেই আমাৰ চৰকাৰো সেইখিনি বিদ্যালয়বিলাকক পাৰ্মিশ্যন দিছিলে আৰু সেইমতেই আমাৰ সেইসকল শিক্ষকে সেই বিদ্যালয়তেই তেখেতসকলৰ জীৱন নিৰ্বাহ কৰিবৰ কাৰণে তেখেতসকলে দুখীয়া ল'ৰা ছোৱালীক পাঠদান দি আহিছিলে এ এটা সময়ত সেইবিলাক স্কুল প্ৰাধিকৃত হ'ব আৰু তেতিয়া নিশ্চয়কৈ তেখেতসকলে হয়তো তেখেতসকলৰ যিখিনি জীৱনৰ আশা সেইখিনি হয়তো পূৰ কৰিবলৈ তেখেতসকলে সুযোগ পাব কিন্তু সেই আশা যেন আশাৰ বাবেই আমাৰ সেইসকল শিক্ষকৰ দাখিল কাৰণ প্ৰাধিক্ষণ কৰিলে যদিও সেইসকল শিক্ষকক প্ৰাধিক্ষণ কৰিলে টিউটৰ হিচাপে প্ৰাধিক্ষণ কৰিলে যিখিনি আমাৰ সমস্যা আছে কিন্তু সেই সমস্যাৰ যিখিনি যেন টিউটৰ শিক্ষক হৈ এই আমাৰ আৰু শিক্ষাগুৰুসকলৰ যিখিনি সমস্যা আছে সেইখিনি সমাধান কৰিব নোৱাৰে আৰু সেই অসম চৰকাৰে নিশ্চয়কৈ বিবেচনা লৈ আনি অতি সোনকালে যেন আমাৰ সেইসকল ডিউটাৰক উদ্ধাৰ কৰিব লাগে বুলি আমাৰ টিউটৰ ছাৰ বাইদেউসকলে আশাৰে বাট চাই আছে আৰু কেন্দ্ৰীয় কমিটিকো আমাৰ ফালৰ পৰা বাৰম্বাৰকৈ অনুৰোধ জনাই আহিছে বা আমাৰ টিউটৰ ছাৰ বাইদেউসকলে সহযোগ কৰি আহিছে যে তেখেতসকলে যি ধৰণৰ পদক্ষেপ লয় আন্দোলনী লয় বা তেখেতসকলে যি ধৰণৰ পদক্ষেপ সিদ্ধান্ত লয় সেইখিনিকে তেখেতসকলে সহযোগ কৰি আহিছে তো আজি পৰ্যন্ত সেইখিনি কামো যেন মাননীয় মুখ্যমন্ত্ৰীক চকুত দৃষ্টিগোচৰ হোৱা নাই আৰু সেইবাবে ইয়াতকৈ আৰু বল ইয়াতকৈ আমি যি এই ধৰণৰ আগত কাৰ্যসূচী লৈছিলোঁ ইয়াতকৈ আমি হয়তো পাছলৈ বহুত ডাঙৰ ডাঙৰ কাৰ্যসূচী হাতত ল'বলগীয়া হ'ব পাৰে সেই কেন্দ্ৰীয় সমিতি এতিয়াৰ পৰাই যোৰ জাৰ চলাশ আৰু সেইবাবে মই আজিৰ ভিডিঅ'টো বনাই দিছোঁ যিহেতু আমাৰ কেন্দ্ৰীয় সমিতি আৰু যিসকল টিউটৰ চাহ বাইদেউসকল আছে তেখেতসকলক সজাগ হৈ থাকিবৰ কাৰণে বিশেষকৈ আমাৰ কেন্দ্ৰীয় সমিতিক আপোনালোকে আমাৰ যিসকল টিউট চাৰ বাইদেউসকল আছে আপোনালোকে সহযোগ কৰক তেখেতসকলক যোগাযোগ ৰাখক আৰু অতি সোনকালে যেন এটা গুৰুত্বপূৰ্ণ পদক্ষেপ ল'বলৈ তেখেতসকলক সিদ্ধান্ত লওক বা তেখেতসকলক আমি তেখেতসকলক পৰামৰ্শ আগবঢ়াওক নহ'লে যেন আমাৰ টিউটৰ সমস্যাটো সমস্যা বাকী থাকিব আৰু এদিন এদিনকৈ আমাৰ টিউটৰ শিক্ষকসকলৰ যিখিনি অসৰৰ সময় সমাগত আৰু সেইদৰে অৱসৰ গ্ৰহণ কৰিব আৰু তেখেতসকলে যেন তেখেতসকলৰ যিখিনি সময়ত যিখিনি এইবিলাক এই প্ৰয়োজন আছিলে সেই প্ৰয়োজনৰ সময়তে যেন তেখেতসকলৰ সকলোবিলাক হেৰুৱাই থাকিব বা তেখেতসকলে যেন সেই প্ৰাভ্যৰ পৰা বঞ্চিত হ'ব অৱসৰ অৱসৰ সময়ৰ পাছত তেখেতসকলে হয়তো নিশ্চয়কৈ অৱসৰ যিখিনি সময় পাৰ কৰিবৰ কাৰণে তেখেতসকলক পেঞ্চনৰ প্ৰয়োজন হয় সেই পেঞ্চনৰ পৰাও যেন আমি এতিয়া বৰ্তমান বঞ্চিত আৰু সেইবাবে সেই পেঞ্চনৰ কেনেকৈ আমি অন্তৰ্ভুক্ত হ'ব পাৰোঁ বা কেনেকৈ আমি টিউটৰ বা টিচাৰ আপগ্ৰেড কৰিব পাৰোঁ সেয়ে আজিয়ে চিন্তা কৰি আমি আমাৰ পদক্ষেপবিলাক বা সিদ্ধান্তবিলাক লৈ যাব লাগিব অন্যথা আমাৰ টিউটৰ শিক্ষকসকল টিউথৰ বাগে থাকিব আৰু ইয়াতে নিশ্চয় আপোনালোকে গমেই পায় মই যোৱাটো ভিডিঅ'ত ক্ষয়ে গৈছোঁ আমাৰ টিউটল শিক্ষকসকলৰ আন যিসকল টিউটাৰ আছে যিসকল টিউথৰ এছাম টিউথ আৰু যিসকল কোৱালিফাইড আছে যিসকল টেট আৰু ডি এল এড আছে তেখেতসকলৰ কাৰণে এটা যিহেতু ভাল খবৰ হয়তো এসপ্তাহ সময়ত আহিব আৰু যিসকলৰ ডি এল এড আৰু টেট নাই সেইসকলৰ কাৰণে হয়তো বেয়া খবৰ আহিব আৰু যিসকল ডি এল এড আছে কিন্তু টেট নাই সেইসকলৰ কাৰণেও হয়তো বেয়া খবৰ নিশ্চয়কৈ ভৱিষ্যতে এইটো থাকিলে আমাৰ বেয়া খবৰেই হ'ব আৰু যিসকল অলৰেডি টেট আৰু ডি এল এড কমপ্লিট কৰি আছে যিসকল টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলৰ কাৰণে হয়তো ভৱিষ্যতে ভাল খবৰ আহিব তেখেতসকলক টিউটৰ পাতি ছাৰ আপগেট কৰিবও পাৰে আৰু সেই উদ্দেশ্য বা সেই লক্ষ্য ৰাখি আমাৰ টিউটৰ ছাৰ বাইদেউসকলে যেন বাকী টিউটাৰ ছাৰ বাইদেউসকলৰ কি হ'ব পাৰে সেয়া নিশ্চয়কৈ আমাৰ চকুৰ আগত যেন বাঢ়ি উঠি ফুৰে কিন্তু আমি যেন সেইখিনি মনৰ বাবে প্ৰকাশ কৰিব নোৱাৰোঁ কাৰণ সেইসকল টিউথৰ যিবিলাক টিউটৰ আজি কঠ বছৰে শিক্ষাদান কৰি আহি তেখেতসকলক টিউথৰ নাম ৰূপেদি তেখেতসকলৰ জীৱনখিনি যেন অসম চৰকাৰে দংশৰ মুখলৈ ঠেলি দিছে সেয়া নিশ্চয়কৈ আমি অনুমান কৰিব পাৰোঁ আৰু সেইবাবে আমাৰ কেন্দ্ৰীয় সমিতি আৰু যিসকল টিউটৰ ছাৰ বাইদেউসকল আছে আপোনালোকক মই বাৰম্বাৰকৈ অনুৰোধ জনাই আহিছোঁ যে মোৰ ভিডিঅ'বিলাকত আপোনালোকে আমাৰ কেন্দ্ৰীয় কমিটীৰ যিসকল বিষয়ববী আছে তেখেতসকলৰ লগত যোগাযোগ কৰি তেখেতসকলক সহযোগ কৰি তেখেতসকলক উৎসাহ উদ্দীপনা যোগাই যেন অতি সোনকালে আৰু এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লওক যিটো পদক্ষেপৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীক আলোচনাত বহিব পাৰে বা তেখেতসকলক চকুদৃষ্টিগোচৰ হ'ব পাৰোঁ আমি ভালকৈ আৰু আমাৰ সমস্যাখিনি যেন মাননীয় মুখ্যমন্ত্ৰীয়ে সেইদিনাই যদি ঘোষণা কৰে আমাৰ টিউটৰ সমস্যাখিনি সমাধান কৰা হ'ব বা দুহেজাৰ চৈধ্য ওঠৰ চনৰ যিখিনি পাৰিষিত আইন সেইখিনি আইন সংশোধন কৰি বা ঠেট ৰেহাই দি আপোনালোকক আমি টিউটৰ পৰা টিচাৰ আপগ্ৰেড কৰিম বুলি ক'ব সেইদিনাই আমাৰ অনুৰোধ জনাইছো আপোনালোকে যি অহৰণ প্ৰচেষ্টা চলাই আছে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিম আৰু আহৰণ প্ৰচেষ্টা চলাই থাকক যেন যাতে নেকি আমি মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিব পাৰোঁ কিন্তু আজিৰ পৰ্যন্তত মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিব নোৱাৰাটো যেন হয়তো আমাৰ চেণ্ট্ৰেল কমিটিৰ বা কেন্দ্ৰীয় কমিটিৰ বিষয়ববীয়াৰ যেন এটা বিফলতা এনেকুৱা যেন অনুমান অনুমান হৈছে আমাৰ সাধাৰণ তীৰ্থ ছাৰ বাইদেউসকলৰ কাৰণ আজি চাৰি বছৰ পাৰ হ'বলৈ গৈ আছে কিন্তু আজিলৈকে মাননীয় মুখ্যমন্ত্ৰীক আমাৰ কেন্দ্ৰীয় সমিতিৰ জৰিয়তে যেন এতিয়ালৈকে লগ কৰিব পৰা নাই বা তেখেতসকলৰ লগত যেন আলোচনাত মিলিত হ'ব পৰা নাই সেয়ে আমাৰ সাধাৰণ তীৰ্থ ছাৰ বাইদেউসকলে সেয়া কেন্দ্ৰীয় সমিতিৰ বিফলত আনে বা অন্য মাননীয় মুখ্যমন্ত্ৰীৰ এটা ষড়যন্ত্ৰ সেয়ে আমি নিশ্চয়কৈ সাধাৰণ তীৰ্থ ছাৰ বাইদেউসকলে অনুমান কৰি আহিছে বা তেখেতসকলে সেইখিনি আজিলৈকে কি হৈছে কি হোৱা নাই তেখেতসকলে বুজিবই পৰা নাই এনেকুৱা যেন লাগিছে কাৰণ যিসকল কেন্দ্ৰীয় কমিটিক আমাৰ টিউটাৰ ছাৰ বাইদেউসকলে আগবঢ়াই নিবলৈ তেখেতসকলক সহযোগ কৰি আহিছে কিন্তু আজি পৰ্যন্ত তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰীক লগ কৰিব পৰা নাই হয়তো তেখেতসকলৰ সেইখিনি বিফলতা বুলি আমাৰ টিউটাৰ ছাৰ বাইদেউসকলে অনুমান কৰিছে কিন্তু অন্য ফলৰ পৰা আমি চাবলৈ গ'লে মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ টিউতৰ শিক্ষকসকলৰ সমস্যাখিনি গম পায়ো যেন আমাৰ কেন্দ্ৰীয় কমিটিক তেখেতসকলে কি লগ দিব পৰা নাই নেকি বা লগ দিয়া নাই নেকি কিন্তু মাননীয় মুখ্যমন্ত্ৰীয়ে কিয় লগ দিয়া নাই আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে তেখেতসকলে একো চিন্তা কৰা নাই নেকি আৰু সেইবাবেই যেন তেখেতসকলে যে লগ কৰা নাই নেকি সেয়া অনুমান হৈছে বা সেয়া আমাৰ সাধাৰণ টিউট চাৰ বাইদেউসকলে ভাবিবলৈ বাধ্য হৈছে আৰু সেই কেন্দ্ৰীয় সমিতিকো আমাৰ টিউটৰ চাৰ বাইদেউসকলে হয়তো সম্পূৰ্ণৰূপে দোষাৰোপ কৰিব বিচৰা নাই বা মাননীয় মুখ্যমন্ত্ৰীকে সম্পূৰ্ণৰূপে আমাৰ টিউটৰ চাৰ বাইদেউসকলে দোষাৰোপ কৰিব বিচাৰিছে কাৰণ তেখেতে মাননীয় মুখ্যমন্ত্ৰীয়ে যিদিনা শিক্ষামন্ত্ৰী আছিলে তেখেতেই সেই সময়তেই আমাক টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে আৰু তেখেতেই ঘোষণা কৰিছিলে যে আপোনালোকে চৰকাৰৰ শেষত আহিলেও আপোনালোকৰ সকলো সমস্যা সমাধান কৰি টিউটৰৰ পৰা টিচাৰ আপডেট কৰিম বুলি তেখেতসকলে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে কিন্তু আজি পৰ্যন্ত তেখেতসকল নখৰাটো যেন এটা অনুমান হৈছে এতিয়া এয়া মাননীয় মুখ্যমন্ত্ৰী এটা ষড়যন্ত্ৰ তেখেতে যেন আমাৰ টিউটৰ সমস্যাটো সেই সমস্যা বাকী ৰাখিব বিচাৰিছে বা পিছুৱালৈ পিছুৱাই দিবলৈ বিচাৰিছে আৰু সেই মাননীয় মুখ্যমন্ত্ৰীক বা কেন্দ্ৰীয় মুখ্যমন্ত্ৰীক আমাৰ টিউটৰ ছাৰ বাইদেউসকলে অনুৰোধ জনাই আহিছে যে অতি সোনকালে আমাৰ টিউটৰ সমস্যাটো সমাধান কৰক আৰু কেন্দ্ৰীয় কমিটিক লগ কৰক তেখেতসকলৰ লগত আলোচনা কৰি আমাৰ যিবিলাক সমস্যা দুহেজাৰ চৈধ্য সোতৰ চনৰ প্ৰাধিকৰণ আইন সেইখিনি সংশোধন কৰি অতি সোনকালে যেন টিউটৰ পৰা টিচাৰ আপডেট কৰে আৰু সেই কেন্দ্ৰীয় সমিতিকো আমাৰ ফলত অনুৰোধ জনাইছোঁ আপোনালোকে অসৰণ প্ৰচেষ্টা কৰি থাকক আৰু অতি সোনকালে যেন আমাৰ টিউটৰ শিক্ষক লোক উদাহৰ হকে আপোনালোকে পদ বিচাৰি পাব সেই আপোনালোকৰ ওচৰত আমি আশা কৰিম আৰু আজিৰ ভিডিঅ'টো আমাৰ শেষ কৰিলোঁ নমস্কাৰ জয়কম